নমস্কাৰ পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। আৰু আজি মই এযোৰ খুব ধুনীয়া পদ্মিনীৰ কাপোৰ লৈছোঁ, গোলপীয়া, সেউজীয়া আৰু নীলাৰে এনেদৰে সৰু সৰু বুটা দিয়া হৈছে আৰু খুব ধুনীয়া ডিজাইনৰ কৰা হৈছে। ব্লাউজ পিচ চাইড প্ৰতি আপোনালোকে গোটেইখিনি লাভ কৰিব। আৰু যদিহে আপোনালোকৰ কাপোৰযোৰ ভাল লাগে তেনেহ'লে অৰ্ডাৰ কৰিব। কাপোৰযোৰৰ মূল্য 1600 টকা। খুব ধুনীয়া হয় আৰু এইযোৰ পদ্মিনী সূতাৰে তৈয়াৰী। এতিয়া মই আপোনালোকক কাপোৰযোৰ দেখাম। Holy, I'll be to your knees. Oh, with you,
তুমি বারে বার যুগে যুগে বয়ু যদি নুর প্রণয় কাহি আমার স্বপ্নের সাথে দেখিলু যে তোমাকে চকুয়ে চকুবে চিনি পালু হঠাতে সুকুমের সাথে আজি মই আপোনালোকৰ ওচৰত এইযোৰ কাপোৰ লৈ আহিছিলোঁ আৰু মই কাপোৰযোৰ খুব ধুনীয়াকৈ আপোনালোকক দেখালোঁ। যদিহে কাপোৰযোৰ আপোনালোকৰ পচন্দ হৈছে তেনেহ'লে স্ক্ৰীনশ্বট মাৰি মোক হোৱাটছআপ কৰিব। মোৰ হোৱাটছআপ নম্বৰ ডিছক্ৰিপশ্যন বক্সত দিয়া আছে আৰু আগতে যিবিলাকে পাইছে সেইবিলাকৰ হয়তো আছে। আৰু এই কাপোৰযোৰ পদ্মিনী হয়, সেয়েহে এই কাপোৰযোৰৰ মূল্য মাত্ৰ 1600 টকা হ'ব। আজিলৈ ইমানে, ধন্যবাদ।